সকলোৱে তেওঁলোকৰ ঘৰটো ধুনীয়াকৈ সজাই পৰাই ৰাখি ভাল পায়। কিছুমানে যদি আলংকাৰিক সামগ্ৰীৰে সজায়, আন কিছুমানে আকৌ বিভিন্ন ফল ফুলৰ গছ আৰু উদ্ভিদেৰে সজায়। সৌন্দৰ্য বৰ্ধনৰ লগতে গছ গছনিবোৰে মানুহৰ ঘৰলৈ ইতিবাচক শক্তিও কঢ়িয়াই আনে। ঘৰলৈ ইতিবাচক শক্তি কঢ়িয়াই আনিব পৰা এনেবিধ গছ হৈছে কদম গছ। ধৰ্মীয় বিশ্বাস অনুসৰি কদম গছ ঘৰত থকাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয়। এই গছ আয়ুৰ্বেদিক গুণেৰে সমৃদ্ধ। কদম গছক ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয় গছ বুলিও কোৱা হয়। কদম গছৰ সৈতে সম্পৰ্কিত কেতবোৰ বাস্তুৰ নিয়মৰ বিষয়ে জানোৱা হওক। প্ৰথমতে ঘৰৰ দক্ষিণ পশ্চিম দিশত কদম গছ থকাটো শুভ বুলি গণ্য কৰা হয়। তদুপৰি আপুনি এই উদ্ভিদজোপা ঘৰৰ বাহিৰত ৰোপণ কৰিব পাৰে। এনে কৰিলে ঘৰলৈ ইতিবাচক শক্তি আৰু মা লক্ষ্মীৰ আগমন হয়। ঘৰত কদম গছ ৰোপণ কৰিলে পৰিয়ালটোৰ ব্যক্তিসকলো আৰ্থিকভাৱে সবল হয়। দ্বিতীয়তে, বিশ্বাস অনুসৰি এইবিধ গছ ভগৱান বিষ্ণুৰ অতিকৈ প্ৰিয়। এই ফুলৰে উপাসনা কৰিলে তেওঁ অত্যন্ত সুখী হয়। সেয়েহে ভগৱান বিষ্ণুক কদম ফুল দি বৃহস্পতিবাৰে পূজা কৰা হয়। আনহাতে বাস্তুশাস্ত্ৰৰ মতে কদম গছে ৰাশিফলত থকা গুৰুদোষৰ পৰা সকাহ দিয়ে। আনহাতে গুৰুদোষ থকা লোকসকলে কদম ফুল গা ধোৱা পানী দি গা ধুব লাগে। এনে কৰিলে তেওঁলোকৰ গুৰুদোষাও দূৰ হয়। যদি ঘৰৰ পৰিৱেশতৰতে কদম গছ থাকে, তেতিয়াহ'লে ঘৰখনলৈ ইতিবাচক শক্তিৰ প্ৰবাহ হয়। তদুপৰি ই ৰাহুৰ প্ৰভাৱ দূৰ কৰিবলৈ ঘৰলৈ সুখ শান্তি কঢ়িয়াই আনে বুলিও বিশ্বাস কৰা হয়। আনহাতে যদি কদম ফুল মন্দিৰত সুৰক্ষিত স্থানত ৰখা হয়, তেন্তে আপুনি মা লক্ষ্মী আৰু নাৰায়ণ ঈশ্বৰৰ আশীৰ্বাদ লাভ কৰিব পাৰে। ইয়াৰ উপৰিও আৰ্থিক দীনতা দূৰ কৰি ঘৰৰ ব্যক্তিসকলক ঋণমুক্ত কৰি ৰাখে। গতিকে যদিহে আপোনাৰ ঘৰত দৰিদ্ৰতা গুৰু ৰাহুৰ দোষৰ পৰা আপুনি পৰিত্ৰাণ পাব বিচাৰে, তেনেহ'লে ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয় এইবিধ গছ আপুনি ঘৰত ৰোপণ কৰক আৰু আপোনাৰ জীৱনটো সুখেৰে উপচাই পেলাওক। আপোনাৰ জীৱনটো জীপাল কৰি তুলিবৰ বাবে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। গতিকে চাবলৈ নাপাহৰিব প্ৰতিদিনে পুৱা 7:30 বজাত আপোনালোকৰ প্ৰিয় অনুষ্ঠান জীৱন মাধুৰী।